নমস্কাৰ। মই আজি নতুন ৰেচিপি এটা লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। ৰেচিপি নহয় ঠিক, এইটো চাহ হয়, কাঢ়া বুলি কয়। এইটো স্বাস্থ্যৰ কাৰণে ভাল হয়, শৰীৰৰ কাৰণে গৰম আহে। আৰু কৰোণাৰ সময়ত সকলোৱে ঘৰে ঘৰে এনেকৈ বনাই খাইছিলে, আমিও খাইছিলোঁ। মাজতে বন্ধ কৰি দিলোঁ। এতিয়া কাহ চৰ্দি হোৱাৰ কাৰণে মই আজি বনালোঁ। আমাৰ দুজনৰ কাৰণে 2 কাপ, মই ল'ৰাই মিলি খাম এতিয়া। গতিকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিলোঁ। ঘৰত থকা সামগ্ৰী আপুনি পাকঘৰত থকা সামগ্ৰীৰে বনাব পাৰে। এইটো সহজতে পাকঘৰত সকলোৰে থাকেই, সেইকাৰণে মই বনালোঁ। আহক এতিয়া আমি বনাবলৈ আৰম্ভ কৰোঁ। কেনেকৈনো বনাইছোঁ আৰু কি কিনো দিলোঁ। ইয়াৰ বাবে মোক লাগিব তুলসী পাত অকণ। তুলসী পাতখিনি ছিঙি আনি ধুনীয়াকৈ ধুই লৈছোঁ। হালধি এটুকুৰ, বাৰীৰে কেঁচা হালধি, আদা এটুকুৰ, লং কেইটামান, দালচেনি এটুকুৰ, জালুক কেইটামান গোটা আৰু ইলাচি দানা 2টা। এইকেইটা মই এতিয়া খুন্দি ল'ম। পতিলাটোত এই গিলাচটোৰে, ডাঙৰ গিলাচটোৰে 1 গিলাচ আৰু অকণ পানী দি দিছোঁ। লগতে দিম তুলসী পাতখিনি আৰু বাকীখিনি মই থেতেলিয়াই ল'ম। এতিয়া মই ইয়াত দিম হালধিখিনি থেতেলিয়াই লৈছোঁ, দি দিছোঁ। লগতে আদাখিনি থেতেলিয়াই লৈছোঁ, এইখিনিও দি দিওঁ। কেঁচা হালধি নাথাকিলে হালধি পাউডাৰো দিব পাৰি। লগতে দালচেনিখিনি দি দিছোঁ। লং ইলাচি কেইটাও দি দিছোঁ থেতেলিয়াই। এইফালে জালুক কেইটাও দি দিছোঁ। গোটেইখিনি মই একেলগে থেতেলিয়াই পেলাই দি দিলোঁ। এইখিনি মই উতলিবলৈ দিম আৰু উতলি এই পানীখিনি আধা হৈ যাব লাগিব, তেতিয়ালৈকে আমি উতলাম। আৰু ইয়াৰ সুগন্ধিটো নাযাবৰ কাৰণে, গুণখিনি নাযাবৰ কাৰণে মই ঢাকনি এখন লগাই দিম ষ্টীলৰ, আৰু এইটো উতলিবলৈ দিম। এইটো আমাৰ ধুনীয়াকৈ উতলি আছে। এতিয়া মই কাপোৰ এখনে ধৰি এইখন আঁতৰাই দিম। ধুনীয়া এটা গোন্ধ। এইটো আমাৰ কাঢ়া, সকলোখিনি মছলা দি পেলাই বনোৱা চাহ। এতিয়া আৰু অলপ সময় এনেকৈ উতলি পানীখিনি শুহি যাবলৈ দিম। তাৰপিছত মই গেছটো অফ কৰি দিম। এইখিনি মোৰ ধুনীয়াকৈ উতলি আছে, উতলি আধা হৈ গ'ল। কিন্তু মোৰ চচপেনটোৰ কালাৰটো অলপ বেলেগ হৈ গ'ল। কথা নাই, ধুলে চাফা হৈ যাব। এতিয়া ইয়াতে মই দিম অকণমানি ক'লা নিমখ অলপ দিম ইয়াত সোৱাদৰ বাবে। সেইটো স্বাস্থ্যৰ কাৰণে ভালে হয়, ক'লা নিমখটো। এতিয়া এইখিনি মোৰ হ'ল, আধামান হৈ গ'ল শুকাই। এতিয়া মই গেছটো অফ কৰি দিম আৰু ঢাকনিখন অলপ সময় লগাই থৈ দিম। অকণমান ঠাণ্ডা হ'লে মই বাকি ল'ম। মই এতিয়া চেকি ল'ম চাকনি দি। 2জন মানুহৰ কাৰণে ভাল হয় বুলি কয়, সেয়েহে মই বনালোঁ। কৰোণা কালত বনাই খাইছিলোঁ, মাজতে বাদ দিলোঁ। এতিয়া আজি কাহ চৰ্দি হোৱাৰ কাৰণে আকৌ বনালোঁ, আপোনাৰ লগতো শ্বেয়াৰ কৰি দিলোঁ। আপুনিও এনেকৈ বনাই খাই চাব, ভাল লাগিলে লাইক কৰিব। মোৰ কাঢ়া ৰেডি হৈ গ'ল। ইয়াতে এচামুচৰ অকণ কম মৌ দিম। চেনি নিদিওঁ, আমি মৌ জোল দিম। 2টাতে এনেকৈ মৌ দিম। আৰু আপুনি যদি নেমু দিব খোজে নেমু দিব পাৰে, কিন্তু মই নেমুটো নিদিওঁ। এয়া আমাৰ কাঢ়া ৰেডি হৈ গ'ল। আপুনিও এনেকৈ বনাই খাই চাব, ভাল লাগিব কাহ চৰ্দি হ'লে। আৰু ভিডিঅ'টো পূৰা চাব মোৰ, চাই লাইক কৰিব, শ্বেয়াৰ কৰিব, বেল আইকনটো দবাই দিব, ছাবস্ক্ৰাইব কৰিব, আগলৈ যাতে ভিডিঅ'বিলাক মোৰ পাই থাকে। বাই।